মই মানে গৰৰ পৰা শুনিছোঁ যে হেৰি জুই লাগিছে। মই আহোঁতে আহোঁতে ইয়াত মানে আহি হেৰি দেখিছোঁ ইয়াত বাচ্চা এটা বহি আছে, মানে গৰত মানুহো বেছি নাই, মাইকী মানুহবিলাক আছে, সিহঁতে হেৰি সিমান হেৰি কৰিব নোৱাৰে। আহি পেলাই বাচ্চাটো হেৰি মই ইয়াৰ পৰা আঁতৰাইছোঁ, লগে লগে মানে মানে জুইটো মানে বহুত প্ৰবল হিচাপে মানে উঠি গৈছে। আৰু জুইটো মানে হেৰি লাগিছে আপোনাৰ হেৰি কাৰেণ্টৰ পৰা লাগিছে। এই তাৰপিছত মানে আৰু মানুহ আহিছে, মানুহ আহিলেও ইয়াত মানে হেৰি আপোনাৰ এই ধৰকচোন জুইটো পূৰা হিচাপে উঠি গৈছে। এতিয়া আৰু মানে কোনো আহিব নোৱাৰা হ'ল। লগে লগে গৈ মই ফায়াৰ ব্ৰিগেডত ফোন কৰিছোঁ, আপোনাৰ ৰেছপন্স দিছে, কিন্তু আহোঁতে আহোঁতে আপোনাৰ প্ৰায় 36 মিনিট লাগি গৈছে ফায়াৰ ব্ৰিগেডটো। এতিয়া বুঢ়াগাঁৱৰ পৰা আহিছে, হেৰি মৰিয়াবাৰীৰ পৰা আহিছে। কিন্তু আমাৰ দুখৰ বিষয় এইটো যে যোৱা বছৰো আমাৰ এই ইয়াতেই এটা অগ্নিকাণ্ড হৈছে। হোৱাৰ পিছত তেতিয়া ইলেকশ্যনৰ টাইম আছিল, আমাৰ চব নেতাবিলাক আহিছে, হ্যাঁ মানে যিমান ইলেকশ্যন খেলিছে সিহঁতো আহিছে, আমাৰ আছিফ নাজাৰ ছাৰ আহিছে, আহি পেলাই দেখি গৈছে। তাৰপিছত আছিফ নাজাৰ ছাৰ পাছো কৰিলে, হ্যাঁ কিন্তু আজিলৈকে আমি লাহৰিঘাট অঞ্চলত এটা ফায়াৰ ব্ৰিগেড পোৱা নাই। ইয়াত মুঠতে 9টা পৰিয়ালৰ ঘৰ আপোনাৰ পুৰি ধ্বংস, একদম বিধ্বংস হৈ গ'ল, একো বচাব পৰা নাই। বল্কি আপোনাৰ নথি পত্ৰ কাগজ পত্ৰবিলাক এইবিলাকো বচাব পৰা নাই। নগদ 4 লাখ টকা এইটো টকাটো ইয়াতে আছে, হ্যাঁ আপোনাৰ একো মানে বচাব পৰা নাই। ঘৰৰ যিবিলাক বস্তু আছিল, সা সামগ্ৰী আছিল, চব জ্বলি পৰি একদম ধ্বংস হৈ গৈছে। সেইবাবে দক্ষিণ চিলিবাৰী আজি 8:30 বজাত চৰ্ট চাৰ্কিটৰ পৰা প্ৰায় 9টামান পৰিয়ালৰ সা সম্পত্তি, নগদ 4 লাখ টকা আৰু ইয়াৰ লগতে 15তকৈ 20 লাখৰ সা সম্পত্তি বিনষ্ট হৈছে। 9জন পৰিয়ালৰ 9টা ঘৰৰ ফেমিলি ইয়াত বসবাস কৰিছিলে। নথিপত্ৰ আছিলে, আপোনাৰ নগদ টকাও আছিলে, NRCৰ পৰা আদি কৰি আধাৰ কাৰ্ড, বিভিন্ন ধৰণৰ চাউলৰ কাৰ্ড, জব কাৰ্ডৰ পৰা আদি কৰি বিভিন্ন ধৰণৰ নথিপত্ৰ আছিলে। আমি পক্ষক বাৰে বাৰে অনুৰোধ জনাম। ইয়াৰ লগতে আমাৰ দক্ষিণ চিনেমিৰ তথা লাহৰিঘাটত টেঙাকুৰি আৰু গৰম বজাৰ বিভিন্ন ধৰণৰ অগ্নিকাণ্ড হৈয়ে আছে, প্ৰায় হৈয়ে আছে। আমি বাৰে বাৰে চৰকাৰক অনুৰোধ জনাই আছোঁ, আমাৰ বিভাগীয় কৰ্তৃপক্ষক অনুৰোধ জনাই আছোঁ, আজিলৈকে কোনো ধৰণৰ ইয়াৰ স্থায়ী ব্যৱস্থা হোৱা নাই। গতিকে আজি এই চাগতে আকৌ পুনৰবাৰ অনুৰোধ জনাম যাতে আমাৰ চৰকাৰে আমাৰ কথাখিনি শুনে আৰু লাহৰিঘাটত স্থায়ীভাৱে এটা অৰ্গেনি মানে ফায়াৰ ব্ৰিগেডৰ ব্যৱস্থা কৰি দিয়ে। কবিতা প্ৰেমীসকলৰ বাবে এটা নতুন খবৰ, আপোনালোকৰ মন সজীৱ আৰু সতেজ কৰি তুলিবলৈ 21টা কবিতাৰে সজাই পৰাই কবি সুমি ৰহমানে প্ৰকাশ কৰিছে এখনি কবিতা পুথি বিহগী মন। বিহগী মন কবিতা পুথিখন আপোনাৰ হাতত পাবলৈ যোগাযোগ কৰক এই নাম্বাৰত 8638095821 আৰু 9678929691 অথবা এই ঠিকনাত যোগাযোগ কৰক